Hello বন্ধুসকল, welcome back my YouTube channel. So বন্ধুসকল, আজিৰ ভিডিঅ'টোত মই কি কথা পাতিম আপোনালোকে গমেই পাইছে, থাম্বনেল বা টাইটেল লিখি গম পাইছে যে কিছুমান বস্তু কেতিয়াবা কি হয় প্ৰথমতে মানুহে গুৰুত্ব নিদিয়ে, কিন্তু যেতিয়া বিপদ হয় তেতিয়া মানুহে সেই বস্তুটোৰ প্ৰতি গুৰুত্ব দিয়ে। এইটো চলি থাকে কেৱল এটা কামতেই নহয়, প্ৰতিটো কামতে এনেকুৱা হয়, প্ৰতিটো কথাতে এনেকুৱা হয়। সো এতিয়া বৰ্তমান কপিৰাইট ষ্ট্ৰাইক পৰিছে ডিম্পুদাৰ চেনেলত, যেটো ফেসবুক পেজ আছিল, পেজত পৰিছে। সো কপিৰাইট ষ্ট্ৰাইক, কপিৰাইট ক্লেইম এইবোৰ কি বস্তু যিসকলে নাজানে মই কম আজি ধুনীয়াকৈ, আৰু ডিম্পুদা কেনেকৈ উঠাব পাৰিব ইয়াৰ বিষয়ে কম মই। সো বন্ধুসকল, কপিৰাইট হৈছে কপি আৰু ৰাইটছ মানে হৈছে অধিকাৰ। কাৰণ এটা ভিডিঅ' বা যিকোনো গানেই হওক যেতিয়া নিজে বনায় আৰু সেই গানটো যদি বা ভিডিঅ'টো বেলেগে আপলোড কৰে তেতিয়াই কি হয়, যিজন ক্ৰিয়েটৰ আছিল তেওঁ ইচ্ছা অনুসৰি যিকোনো কৰিব পাৰে, মানে কপিৰাইট ষ্ট্ৰাইকো দিব পাৰে, ক্লেইমো কৰিব পাৰে। কাৰণ সেইটো ভিডিঅ'ৰ অধিকাৰ কেৱল তেওঁৰহে আছে, কাৰণ তেওঁৱে বনাইছিল ভিডিঅ'টো। ঠিক তেনেদৰে ডিম্পুদাৰ তেনেকুৱা হৈছে। কিন্তু এটা কথা বহুতে ভাবে যে ডিম্পুদাৰ ভিডিঅ' ডিম্পুদাকে কপিৰাইট দি দিছে, কাৰণ ডিম্পুদাই ভিডিঅ'টো দিয়াৰ লগে লগেই ফেসবুক পেজত আপলোড কৰি দিছে বিপুল ৰাভা নামৰ পেজটোত। ডিম্পুদাৰ আগতে দিছে, ডিম্পুদা ইউটিউবত দিছিল, ইউটিউবৰ পৰা ডাউনলোড দিয়ে ফেসবুক পেজত আপলোড দি দিছে বিপুল ৰাভানৰ পেজটোৱে। এতিয়া যিহেতু আগত দিলে, আগতে আপলোড দি দিলে বিপুল ৰাভাৰ পেজটোত, ডিম্পুদাই পিছতহে দিলে, গতিকে ভিডিঅ'টো কাৰ হৈ গ'ল? যিহেতু তেওঁ আগতে দিছে বিপুল ৰাভাৰ পেজটোত, ডিম্পুদাই পিছত দি দিলে, কিন্তু ভিডিঅ'টো বনাইছিল ডিম্পুদাৰে ভিডিঅ', কিন্তু তেওঁ আগতে দি দিলে আপলোড। এতিয়া যিয়ে আগত দিয়ে তেওঁকে ধৰা হয় এজন ক্ৰিয়েটৰ বুলি। ঠিক তেনেদৰে তেনেকুৱা হৈছে ডিম্পুদাৰ চেনেলটো, তেনেকুৱা কপিৰাইট ষ্ট্ৰাইক দি দিছে। কিন্তু ইউটিউবত নোৱাৰে দিব, কাৰণ ইউটিউবত ফাৰ্ষ্ট ডিম্পুদাই আপলোড কৰে। আৰু কপিৰাইট ষ্ট্ৰাইক বা ক্লেইমৰ কিছুমান নিয়ম আছে, যে কিছুমান ভিডিঅ' আমি যে বহুতে কৈ থাকে যে 30 ছেকেণ্ডৰ ভিডিঅ' বা 30 ছেকেণ্ডৰ ভিডিঅ' বা সং গান আপলোড কৰিলে কপিৰাইট নিদিয়ে, কিন্তু তাতো কপিৰাইট দিব পাৰে ইচ্ছা কৰিলে। সেইটো ক্ৰিয়েটৰৰ কথা। 1 ছেকেণ্ডৰ ভিডিঅ' এটা আপলোড দিলেও বা 1 ছেকেণ্ডৰ গান অলপমান আপলোড দিলেও কপিৰাইট দি দিব পাৰে যদি ইচ্ছা কৰে। কিন্তু আমি বেছিভাগ গান কি টি চিৰিয়াছৰ গানবোৰ ইউজ কৰোঁ, টি চিৰিয়াছে নিদিয়ে, সেইটো নকৰে। আৰু কপিৰাইট ষ্ট্ৰাইকৰ 3 মাহ সময় থাকে, 3 মাহৰ ভিতৰত উঠাই যদি নলয় তেনেহ'লে চেনেলটোৱে বন্ধ কৰি দিয়ে। কপিৰাইট ষ্ট্ৰাইকৰ ক্লেইম কৰিলে সিমান এটা প্ৰব্লেম নহয়, কিন্তু যদি ষ্ট্ৰাইক দি দিয়ে তেনেহ'লে 3 মাহ সময় থাকে। আৰু ইউটিউবত ৰুল আছে যে যদি 3টা কপিৰাইট ষ্ট্ৰাইক পৰে আপোনাৰ চেনেলটো একেবাৰে বন্ধই কৰি দিব, মনিটাইজেশ্যন অফ হৈ যাব বা বন্ধই কৰি দিব। আৰু যিসকলৰ নতুন চেনেলত কপিৰাইট ষ্ট্ৰাইক পৰে তেওঁলোকৰতো আৰু প্ৰব্লেম, কাৰণ তেওঁলোকৰ মনিটাইজেশ্যন অন নহ'বই। যিসকলৰ আগতে হৈছিলতো তেওঁলোকৰ বন্ধ হ'ব, কিন্তু যিসকলে নতুন চেনেলত মনিটাইজেশ্যন হোৱাৰ আগতেই কপিৰাইট ষ্ট্ৰাইক পৰিছে তেনেহ'লে মনিটাইজেশ্যনেই নহ'ব। মনিটাইজেশ্যন মানে কি? যিটোৰ পৰা পইচা ইনকাম কৰোঁ আমি, মানে ৰুল থাকে নহয় ইউটিউবত যে 4000 ঘণ্টা ৱাটচ টাইম আৰু 1K ছাবস্ক্ৰাইবাৰ হ'ব লাগিব, তেতিয়া চেনেলটো মনিটাইজেশ্যন হ'ব আৰু তেতিয়াৰ পৰাই ইনকাম কৰিব পাৰিব। যদি কপিৰাইট ষ্ট্ৰাইক পৰে তেনেহ'লে সকলোবোৰ বন্ধ হৈ যাব, লগতে চেনেলটো আপোনালোকৰ ডিচেবল হৈ যাব। সেইকাৰণে আৰু ইচ্ছা কৰিলে ডিম্পুদা, বিপুল ৰাভা আৰু যতীন বৰাই লগ লাগি তেওঁক কেছ দিব পাৰে সেই পেজটোৰ ওপৰত। আৰু যদি কেছ দিয়ে তেনেহ'লে কেনে অৱস্থা হ'ব? গতিকে বিপুল ৰাভাৰ যদি এই ভিডিঅ'টো কিবাকৈ যদি দেখে বা চাই বিপুল ৰাভা নামৰ পেজটোৰ গৰাকীয়ে, তেনেহ'লে প্লিজ উঠাই ল'ব ষ্ট্ৰাইকটো, ডিম্পুদাৰ ষ্ট্ৰাইকটো। কাৰণ এটা ভিডিঅ' বনাওঁতে বহুত কষ্ট হয়। বহুতে ভাবে যে ইউটিউবত ভিডিঅ' আপলোড কৰে পইচা পায়, কিবা পায়, কিন্তু এটা ভিডিঅ' কৰোঁতে বহুত কষ্ট হয়, বহুত ভাবিব লগা হয়। আৰু নিজৰ ভিডিঅ' বেলেগে আপলোড কৰিলেতো খং উঠিবই। আৰু ডিম্পুদাইতো বহুত বুজাইছে যে উঠাই লওক প্লিজ কৰি বুজাইছে, তাৰে পিছতো বুজি পোৱা নাই, উল্টাই দিছে কপিৰাইট ষ্ট্ৰাইক। চ' এতিয়া ডিম্পুদাই ইচ্ছা কৰিলে যিকোনো কৰিব পাৰে, সেইকাৰণে বেলেগৰ ভিডিঅ' আপলোড দিব নালাগে। আৰু কপিৰাইট ষ্ট্ৰাইক যদি দিয়েতো কামে ফিনি যাব, চেনেল গোটেই এনে যাব। আৰু যিসকলে বেলেগৰ ভিডিঅ' আপলোড কৰে তেওঁলোকেও
ভাবি ল'ব যে এইটো কৰাৰ আগতে কি হ'ব আৰু জানি ল'ব কপিৰাইট ষ্ট্ৰাইক কপিৰাইট ক্লেইম এইবোৰ কি কাৰণ এইবোৰ ফেচবুক ইউটিউবত সকলোবোৰ নিয়ম ধুনীয়াকৈ তাত দিয়াই থাকে চ' আপোনালোকে অলপমান বিচাৰিলে পাই যাব বা ইউটিউবত সাৰ্চ কৰিব যে হাউ টু ৰিমুভ কপিৰাইট ষ্ট্ৰাইক হাউ টু সি কপিৰাইট ষ্ট্ৰাইক এনেকুৱাকৈ মাৰিলে হাজাৰ ভিডিঅ' ওলাই আহিব তাৰে ভিতৰত আপোনালোকে বেষ্ট ভিডিঅ'টো চইচ কৰিব আৰু চাব যে কপিৰাইট ষ্ট্ৰাইক কেনেকৈ দিয়ে কেনেকৈ উঠাব পাৰি কিন্তু আৰু কপিৰাইট ষ্ট্ৰাইক উঠাবৰ কাৰণে যিয়ে কপিৰাইট দিয়ে তেওঁক ইমেইল পঠাব লাগে ইমেইল এটা পঠাব লাগে যদি চিনাকি হয়তো নিদিয়েই কিন্তু যদি অচিনাকি হয় তেনেহ'লে ইমেইল পঠাব লাগে আৰু যদি সেই ইমেইলৰ আপোনালোকৰ ৰেছপন্স ভাল পায় তেনেহ'লে কপিৰাইট ষ্ট্ৰাইক উঠাই লয় ঠিক তেনেদৰে ডিম্পু ইমেইল নিদিলেও ইনষ্টাগ্ৰামত উঠাই ল'ব কৈ আছে বা ভিডিঅ' বনাও কৈছে গতিকে মই ভাবোঁ যে তেওঁ উঠাই লওক কপিৰাইট ষ্ট্ৰাইকটো চ' আজিলৈ ভিডিঅ'টো ইমানেই ধন্যবাদ